22 দিন তিনিটা বিস্ফোরণ জোরহাটৰ সেনা শিবিৰৰ সমীপত নিখাৰ ভাগত আলফা স্বাধীনে বিস্ফোরণ ঘটায় আৰু দায়িত্ব স্বীকাৰ কৰিছে আলফা স্বাধীনে মুখ্য সেনাধ্যক্ষ পৰেশ বৰাই দায়িত্ব স্বীকাৰ কৰিছে ইটোৰ পিছত হিটো কৈ বিস্ফোরণৰ ঘটনা এটা ৰাজ্য কপাই তুলিছে আলফা স্বাধীনৰ বোমা বিস্ফোরণক লৈ অঞ্চল জুৰি তীব্ৰ আতংক জোরহাটৰ লিসুবাৰী স্থিত ভাৰতীয় সেনা বাহিনীৰ 41 সাব এৰিয়া ৰূপে পৰিচিত মিলিটাৰী ষ্টেচনৰ সহদৰ ভিতৰৰ প্ৰৱেশ দুৱাৰৰ সমীপত বৃহস্পতিবাৰে নিশা প্ৰায় 7:20 মিনিটত সংঘটিত হয় বিস্ফোরণ হেনা সাউনি পকিবেৰৰ ভিতৰ ফালে ঠকা এটা ডাস্টবিন সুসুৰম হৈ পৰে এই বিস্ফোৰণত আৰু ৰেকৰ্ড হৈছিল কিছু অডিবল সিসিটিভি কেমেৰাত আমি সেই যি বিস্ফোৰণৰ শব্দ সেই ৰেকৰ্ডিং আমি শুনাম আৰু এই শব্দ শুনিবলৈ পোৱা গৈছে এয়া অডিবল সিসিটিভি কেমেৰাত আবদ্ধ হোৱা সেই শব্দ যি বিস্ফোৰণৰ শব্দ সকলোকে কঁপাই তুলিছিল আতংকিত হৈ পৰিছিল ওচৰত থকা লোকসকল তেনে ধৰণৰ শব্দ তেওঁলোকে কোনেও কাহিনী নুশুনা বুলি ইতিমধ্যে সংবাদ মাধ্যমৰ আগত জানিবলৈ দিছে ৰেকৰ্ডিং হৈ থকা সেই অডিঅ' আমি আপোনালোকক শুনাইছোঁ সৌভাগ্যক্ৰমে কোনো লোক আহত হোৱা নাই তাত এটা ডাষ্টবিন আছিল সেয়া ভাঙি যায় চাউনীৰ ভিতৰৰ ফালে সংঘটিত বিস্ফোৰণ হোৱা তেতিয়া ধোঁৱা দেখিবলৈ পায় সেই সময়ছোৱাতে আৰু তাৰপিছত ওচৰত থকা কিছু বাসগৃহৰ চালত শিলৰ গুৰি সদৃশ সামগ্ৰী আহি ছিটিকি পৰে আৰু পৰৱৰ্তী সময়ত আলফা স্বাধীনে স্বীকাৰ কৰে তেওঁলোকে এই দায়িত্ব স্বীকাৰ কৰে আৰু আনহাতে বিস্ফোৰণৰ শব্দ লৈ সেনাই বিবৃতি দিয়ে যে মধ্যম প্ৰাবল্যৰ বিস্ফোৰণৰ শব্দ আছিল ঘটনা সন্দৰ্ভত এতিয়াও তদন্ত অব্যাহত আছে গৌতম আছে আমাৰ সৈতে গৌতমৰ ওচৰলৈ যাম গৌতম দায়িত্ব স্বীকাৰ কৰিলে সবিশেষ আপোনাৰ পৰা জানিলোঁ আৰু কথা হৈছে এতিয়া নিশ্চিতভাৱে তাত এটা এটা উত্তেজনা তাত বিৰাজ কৰিব ৰাইজৰ মাজত সেই ভয় শংকা আহি পৰিছে এতিয়া কাৰণ আজি যদি তাত অডিবল শব্দ যিহেতু চিচিটিভি আছিলে অডিবল চিচিটিভি তাত যিটো শব্দ শুনা গৈছে আজি যদি তাত শব্দ শুনা গৈছে কাইলৈ হয়তো এই বিস্ফোৰণ ডাঙৰো হ'ব পাৰে আজি যদি এটা ডাষ্টবিন তাত চুচুৰ্ম হৈ পৰিছে কাইলৈ সেই কোনোবা অন্য স্থানত হয়তো আৰু ডাঙৰ ঘটনাও ঘটিব পাৰে গতিকে তাকে লৈ এটা আতংক বিৰাজ কৰিছে আৰু এতিয়ালৈকে যিহেতু সেনাই কৈছে তেওঁলোকে তদন্ত কৰি আছে আনহাতে এই বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰিছে আলফা স্বাধীনে হয় হয় নিশ্চয়কৈ পাপৰি চাওক যে যি স্থানত বিস্ফোৰণ সংঘটিত হৈছিলে যি মিলিটেৰী ষ্টেচন যোৰহাট তাৰ যিখন মুখ্য দুৱাৰ আছে নোৱালী দিশে তাৰ সমীপতে তেওঁলোকৰ চৌহদৰ ভিতৰত সেই বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছিলে আৰু তাত যিখিনি নিৰাপত্তা ব্যৱস্থা যিখিনি খুঁট আছে আমি দেখুৱাইছোঁ যে যিখন তেওঁলোকৰ বাউণ্ডেৰী ৱাল যিখন চৌহদৰ যিখন বেৰা পকী বেৰা সেই বেৰাখন অতি চাপৰ হয় আৰু যেনেধৰণে এটা সেনা চাউনীত নিৰাপত্তা বেষ্টনী থাকিব লাগে এয়া কিন্তু আমি ইয়াত দেখা পোৱা নাই আৰু যিয়ে কুটাঘাটি কাৰ্য সংঘটিত কৰিছে তেওঁলোকে হয়তো ৰেকি কৰিছিলে ইয়ালৈ আহি সুচল কোনটো স্থান হ'ব সেয়া তেওঁলোকে চোৱাৰ পাছতে এই ঘটনা সংঘটিত কৰিছে দ্বিতীয়তে যি আৰক্ষী হওক বা সেনাবাহিনীৰে হওক যি চোৰাংচোৱা ব্যৱস্থা সেই চোৰাংচোৱা ব্যৱস্থাৰ পয়া লগা ৰূপটো আমি দেখিবলৈ পাইছোঁ কিয়নো এনেধৰণৰ যে স্পৰ্শকাতৰ অঞ্চলসমূহত যে এনেধৰণৰ কুটাঘাটি কাৰ্যকলাপ সংঘটিত হ'ব পাৰে সেই সন্দৰ্ভত হয়তো সচেতন নাছিলে বা যোৰহাট আৰক্ষীয়ে হয়তো সেইটো ধাৰণা কৰা নাছিলে আৰু যোৰহাটত কেইবা স্থানতো নগৰ অঞ্চলত নাকা চেকিং আমি দেখিবলৈ পাইছিলোঁ আৰু জনসাধাৰণে তাহি মধুসূদন কৰিব লগা হৈছিলে যে তেওঁলোকৰ গাড়ী বা দুচকীয়া বাহনৰ নথি পত্ৰসমূহ পৰীক্ষা কৰি আছিলে আমি দেখিবলৈ পাইছিলোঁ মাৰৈপট্টিত যি ডকাইতি কাণ্ড হৈছিলে তাৰ পিছৰ পৰা নিৰাপত্তা ব্যৱস্থা বৃদ্ধি কৰিছিলে আৰু নথি পত্ৰ চেকিঙতে আৰু জৰিমনা বিহাতে যেন সেইসকল আৰক্ষী অধিকাংশ আৰক্ষী ব্যস্ত আছিলে আপুনি যদি চাই দেখিব যে যেতিয়া এটা ঘটনা সংঘটিত হয় তাৰ পিছত সক্ৰিয় হৈ পৰে প্ৰশাসন সক্ৰিয় হৈ পৰে আৰক্ষী সক্ৰিয় হৈ পৰে নথি পত্ৰ চেক কৰাৰ পৰা আৰম্ভ কৰি নিৰাপত্তাৰ দিশটোৰ ওপৰত তেতিয়া গুৰুত্ব প্ৰদান কৰা হয় আৰু তাৰপিছত সকলোবোৰ ফুটুকাৰ ফেনলৈ ৰূপান্তৰিত হয় আৰু তাৰ মাজতে যদি ইমানখিনি তাত ছিকিউৰিটি আছিলে ইমানখিনি নিৰাপত্তাৰ দিশটোৰ ওপৰত চালি জাৰি চাই থকা হৈছিলে কেনেকৈ কোনোবা আহি আগতীয়াকৈ ৰেকি কৰি তাত এটা বিস্ফোৰণ সংঘটিত কৰিব পাৰিলে এয়া অতিকৈ ডাঙৰ কথা গৌতম হয় নিশ্চয়কৈ চাওক তিনিচুকীয়াত ঘটনা ঘটিছে শিৱসাগৰত ঘটিছে তাৰপিছত লক্ষ্য কৰি লৈছে যোৰহাটক আৰু বহুখিনি নিৰাপত্তা ব্যৱস্থাত সুৰুঙা আছে আমি ইয়াৰ যিখন বাউণ্ডেৰী ৱাল সেয়া দেখুৱাইছোঁ ঠিক সেইদৰে ইয়াৰ দুই দিশে বঙালপুখুৰী দিশত আৰু লিচুবাৰী দিশত আৰক্ষী নাকা চেকিং আছিলে নাকা চেকিং থকাৰ পাছতো কিন্তু কেনেদৰে এনেধৰণৰ বিস্ফোৰক আনি কোনোলোকে বিস্ফোৰণ সংঘটিত কৰিব পাৰিলে তাক লৈ প্ৰশ্ন উত্থাপন হৈছে অসম আৰক্ষীৰ যি চোৰাংচোৱা ব্যৱস্থা আছে চোৰাংচোৱাই কিয়
ইয়ার পূর্বে এলার্ট করব নয় যে এনে ধরনের ঘটনা সংঘটিত হব পারে সেই সন্দর্ভত বহুখিন প্রশ্ন আহি পড়ছে। আর তাতক ডর কথাটা হয়েছে যে পাপড়ি যে দুজন ব্যক্তির মাজত যে বাকযুদ্ধ আলফা স্বাধীনের কেন্দ্রাধ্যক্ষ পরেশ বড়া ডাঙরিয়া আরক্ষী সঞ্চালক প্রধান জি পি সিং ডাঙরিয়ার মাজত যে বাকযুদ্ধ আমি দেখবলে পাই আইসো তার পরিণতি কিন্তু সর্বসাধারণের ওপর পড়ছে। শান্তিপ্রিয় যখন নাগরিক আছে যাটবাসী রাইজে ইয়াকে লো হতচকিত হয়ে পড়ছে আর মুখ্যমন্ত্রীগুলিকে এপিল করেছে, আহ্বান জানাইছে যে দুজন লোকের মাজত চলা বাকযুদ্ধর যে পরিণতি সেয়া যাটবাসী মূর পাতি লোক নয় বা উজনি বাসী মূর পাতি লোক নয়, কেন এয়া ইতিমধ্যে আলফা স্বাধীনতার তরফা কোয়া হয়েছে যে এয়া হয়েছে ওয়ার্নিং, সাবধান বাণী দেখা হয়েছে আর এক প্রকারে চ্যালেঞ্জ করা হয়েছে আরক্ষীক। কিন্তু সেই চ্যালেঞ্জ করবলে যাওতে সর্বসাধারণ যি ভুক্তভোগী হবলগা হয়েছে বা এই যে বিস্ফোরণ সংঘটিত হয়েছে আমি দেখাইছো যে ওয়ালখনের সিটুপারে সেই বিস্ফোরণ সংঘটিত হল, কিন্তু কিবা প্রকারে যদি বিস্ফোরণ ওয়ালর এই দিকে অর্থাৎ পথর কাষত সংঘটিত হলহেতেন মানে দেখাইছো ইয়াত কেন ধরনের পরিবেশ, শারী শারিক ইয়াত ব্যবসায় প্রতিষ্ঠান সমূহ আছে ইয়াতে সেই সময় মানে যিকোনো ঘটনা ঘটিব পারিলেহেতেন সমগ্র বিষয়টি যেমন গুরুত্ব সহকারে আরক্ষী লোক লাগিছিল। তিনিচুকীয়াত বা শিবসাগরত যেটা বিস্ফোরণ হয়েছিল উজনি যেটা বিস্ফোরণের লক্ষ্য যেহেতু করা হয়েছে বা যেহেতু আলফা স্বাধীনে কারবার সহ চ্যালেঞ্জ করে নিজের স্থিতি জাহির করবলে গিয়ে বিস্ফোরণ ঘটাই আছে, গতি ক্ষেত্রে সাধারণ রাজ্যের নিরাপত্তার বাবে উজনি যেহেতু লক্ষ্য আসছিল যাটতো অন্তত সেইখিন গুরুত্ব প্রদান করব লাগিছিল নে কি কয়? হয় নিশ্চয়কৈ নিশ্চয়কৈ পাপড়ি চক বর্তমান আরক্ষীত আমি দেখবলে পাইছো যে নথি পত্রত অধিক গুরুত্ব প্রদান করে যে এক্স নামের নাকা চেকিংট যদি আজি 30,000 টাকা যদি জরিমনা বিহিলে তেনেহলে ওয়াই স্থানত থাকা নাকা চেকিংটে কেন ধরনের 50,000 টাকা জরিমনা বিহিব পারে তার উপরে আমি গুরুত্ব দিয়ে দেখবলে পাও। আর তার উপরে যে পারফরমেন্সটা নির্ধারণ করা হয় যে কিমান জরিমনা বিহিছে মানে কিমানেই ভাল কাম করেছে আর তারে সুরুঙ্গা হয়তো ললে এনে ধরনের কুটাঘাতকারিয়ে যত নাকি এনে ধরনের দুটাকো নাকা চেকিং থাকার মাজতো মাত্র 1.5-2 কিলোমিটার ব্যবধানত দুটাকো নাকা চেকিং আছে তার মাজত আহি কিন্তু এনে ধরনের কুটাঘাতি কার্যকলাপ সংঘটিত। আপনি অকমান লাইনে থাকক, আমি এফালে টিয়কর যে ঘটনা সংঘটিত হল নিশা দুর্বৃত্ত গুলিচালনা করলে টিয়কর কাকজনের বাম কুকুরা চাত বাইকত অহা দুই দুর্বৃত্ত শূন্যলে গুলিচালনা করে, এই ঘটনার পিছত আনকি বাইকত অহা দুই দুর্বৃত্ত পলায়ন করেছে, গতি সেই সন্দর্ভতো আমি সংযুক্ত হম আমার সাংবাদিক দিগন্তর সহ। গতি দুটা কই আপনি চাওক দিগন্ত আপনার ওসরলে আহিছো, গতি দুটাকো ঘটনা টিয়ক যাটত একধরনের সংঘটিত হয়েছে, একদিনা সংঘটিত হয়েছে, অর্থাৎ মারণাস্ত্র সমূহ সহজ হয়ে পড়ছে, বিস্ফোরণ এটা একবারে সহজ প্রক্রিয়া হয়ে পড়ছে, গতি তারপিছত যেটা আরক্ষী কই থাকে যে নিরাপত্তা সাধারণ রাজ্যের নিরাপত্তার উপর গুরুত্ব প্রদান করে আছে কত সেয়া গুরুত্ব চাওক আপনি পাপড়ি চাওক অত্যন্ত গুরুত্বপূর্ণ একটা কথা উল্লেখ করেছে যেহেতু দুইটা ঘটনা অগা পিছাক সংঘটিত হয়েছে। কিছু সময় পূর্বে এই ঘটনা যে কাকজানের বাম কুকুরা চুয়া গাঁর ঘটনা এই ঘটনাটি সংঘটিত হয়েছে, যেহেতু এই ঘটনাত দুগী যুবক বা মোটরসাইকেলত স্থানীয় লোকে সন্দেহ করা অনুকরি দুগী যুবক আসছিল আর দুইগী যুবকে তিনিজাইকৈ শূন্যলে গুলি চলাই ইয়ার পলায়ন করেছে আর ইয়ার পিছতেই আসলে যাটের এই ঘটনা আন ঘটনা সংঘটিত হয়েছে। ইয়ার পিছনে কিন্তু এই ঘটনা দুটা সংঘটিত হওয়ার পিছত স্থানীয় লোক যথেষ্ট আতঙ্কিত হয়ে পড়ছে, কিন্তু এই পর্যন্ত যাট আরক্ষী প্রশাসনে এই যে ঘটনা আসলে গুলি শূন্যলে গুলি ফুটুয়া ঘটনা এই ঘটনার তদন্ত চলাই আছে যদিও ইয়ার কোনো ক্লু লাভ কিমান সময় অগা পিছাকে আসলে দিগন্ত এই ঘটনা সংঘটিত হয়েছিল, টিয়কত যেটা গুলিচালনা শূন্যলে দুর্বৃত্ত গুলিচালনা করেছিল এতালেকে যেহেতু একো আরক্ষীয়ে তার সুসূত্র উলিয়াবলে সক্ষম নাই হওয়া, গতি তার কিমান সময় পিছত যাটত ঘটনাটা সংঘটিত হয়েছিল? ইয়াতে প্রায় 6:30-7 বজার ভিতর ইয়াত এই ঘটনাটা সংঘটিত হল আর প্রায় এঘন্টা দেড় ঘন্টার ভিতরতে যাটের ঘটনাটা সংঘটিত হয়েছে। এই মুহূর্ততে যদি কও যে আরক্ষী যি আসলে শূন্যলে গুলি ফুটার পিছত আসলে পথর কার্টিজট পড়ে থাকবে পারে, কিন্তু সেই কার্টিজ এই মুহূর্তলকে আরক্ষী লাভ করবলে সক্ষম হওয়া নাই আর এই অঞ্চলের আমি পুয়ার ভাগত আমি এই কথা হয় 6টামান বজাত মানে সিফালের পর বাইক আহিলে বহুত স্পীডত আহিছে, আহি আপনার তার ভিতর ফুটাইছে মানে ফেটেকে, তারপর আমি দেখি কি ফুটালে মানে ওলাই আহিছো অকমান ওলাই আহি চাইছো ইপিনে এইডোখরও ফুটাইছে দুটা, তারপর গোন সেখানে গোটে মানে খার খার গোন্ধাইছে, তো আমি অকমান মানে ভয় খাইছো যে এই কি হয়েছে আর ইয়াত অকমান সরু সুরা কিছু আছে ডাক্সর হেরি বেশি হয়েছে অল্প আর সে আমি তার কারণে প্রতিবাদ করছো
প্ৰতিবাদ মই আমি থানাটো দিছোঁ। তাৰপিছত সেইখিনিলৈ কোনোবাই কোনোবাই আমাক ধমকিও দিছে, মাৰিম বুলি কৈছে। দিগন্তই আমাক দেখুৱাইছে, দৃশ্য দেখুৱাইছে, গৌতমৰ ওচৰলৈ এবাৰ যাম। দিগন্ত হয়তো তাত যিসকল লোক আছে তেওঁলোকৰ ভাষ্য ল'বলৈ চেষ্টা কৰিব, কিন্তু মই এবাৰ অকণমান গৌতমৰ ওচৰলৈ আহিব বিচাৰিছোঁ। গৌতম, এই দুটা কথাৰ মাজত ক'ৰবাত লিংক আছে নেকি? হয় গীতাশ্ৰী, হয় পাপৰি চক, যে কিয়কত যিটো ঘটনা সংঘটিত হৈছে, দিগন্তই কোৱা মতে ছটা বজাৰ পৰা সাত বজাৰ ভিতৰত এই ঘটনা সংঘটিত হৈছে। কিন্তু যোৰহাটৰ ঘটনাটো সংঘটিত হৈছে যিহেতু চি চি টিভি ফুটেজতে স্পষ্ট হৈ আছে, 7:19:58 অৰ্থাৎ 7:20 বিস্ফোৰণ সংঘটিত হৈছে। গতিকে কিয়কৰ সৈতে এই ঘটনাটো যোগসূত্ৰ নাই বুলি আমি ক'ব বিচাৰোঁ। আৰু যি অঞ্চলত এই ঘটনা সংঘটিত হৈছে, যে যোৰহাটৰ বহুত যুৱকৰ হাতে হাতে বৰ্তমান নাগালেণ্ডৰ পৰা অনা এনেধৰণৰ মাৰণাস্ত্ৰ আমি দেখিবলৈ পাওঁ। আৰু পূৰ্বতেও বাতৰি কৰিছিলো, পূৰ্বতেও আপোনাৰ সৈতে আমি লাইভ আহিছিলো, যে প্ৰকৃততে এই অঞ্চলসমূহত হাতে হাতে মাৰণাস্ত্ৰ আহিছে ক'ৰ পৰা? আজিকালি কথাৰ প্ৰতি যেতিয়া মাৰণাস্ত্ৰ উলিয়াবলৈ সক্ষম হৈছে যুৱ সমাজ, যুৱকসকল বিশেষকৈ একাংশ যুৱক, গতিকে এইসমূহ আহিছে ক'ৰ পৰা? দ্বিতীয় কথাটো হৈছে ড্ৰাগছ এটা অন্যতম কাৰণ, গতিকে মুকলিভাৱে ড্ৰাগছ সেৱন, ড্ৰাগছ বিৰোধী অভিযান চলি থকাৰ মাজতে, যেতিয়াই ড্ৰাগছ বিৰোধী অভিযান চলি থাকিলেও কিন্তু ড্ৰাগছৰ যিটো পৰিৱৰ্তন দেখিবলৈ পোৱা গৈছে উজনিত, তেতিয়া বিশেষভাৱে সেই কথা উল্লেখ কৰিব পাৰি। গতিকে সেই ধৰণৰ মাৰণাস্ত্ৰসমূহ বা ড্ৰাগছৰ ক্ষেত্ৰতে হওক কোনো ধৰণৰ ব্যৱস্থা নাই লোৱা এতিয়ালৈকে? গীতাশ্ৰী চক, যে যোৰহাটৰ দুজনকৈ অতিৰিক্ত আৰক্ষী অধীক্ষক অসম আৰক্ষী মুখ্য কাৰ্যালয় আঁতৰাইছে, এজন গ্ৰেপ্তাৰ হৈছে এ পি এছ চি কেলেংকাৰী, তেওঁ জড়িত থকাৰ বাবে, তেওঁ যিহেতু এ পি এছ চি পাছেই কৰা নাছিলে বুলি ইতিমধ্যে পোহৰলৈ আহিছে। শ্বাহজাহান চৰকাৰ যোৰহাট আৰক্ষী, তেওঁ এডিচনেল এছ পি ক্ৰাইম হিচাপে নিয়োজিত হৈছিলে, গ্ৰেপ্তাৰ হৈছে। দ্বিতীয়গৰাকী এগৰাকী দক্ষ বিষয়া মৃন্ময় গোস্বামী, তেওঁকো অসম আৰক্ষী হেডকোৱাৰ্টাৰত তেওঁক ইতিমধ্যে বদলি কৰিছে গুৱাহাটীলৈ। অৰ্থাৎ আজি তাৰিখত যোৰহাটত অতিৰিক্ত আৰক্ষী অধীক্ষক শূন্য, আৰু ইয়াত যিসকল লোকক নিয়োজিত কৰা হৈছে বা মোতায়েন কৰা হৈছে, নিযুক্তি দিয়া হৈছে, তেওঁলোকৰ বহুতৰে এই ক্ষেত্ৰত দক্ষতা নাই বুলি ইতিমধ্যে প্ৰমাণিত হৈছে। গুৰুত্বপূৰ্ণ কথা আপুনি কৈছে, মই এবাৰ দিগন্তৰ ওচৰলৈ যাম শেষবাৰৰ বাবে, আমাৰ সময় হৈ আহিছে। দিগন্ত, আপুনি আছে আমাৰ সৈতে? অঁ, নিশ্চয়কৈ পাপৰি চাওক, এই ঘটনাটো যিহেতু কালি যেতিয়া ঘটনাটো সংঘটিত হৈছিলে তাৰপিছত, কিন্তু আপুনি যিটো কথা উল্লেখ কৰিছে ড্ৰাগছৰ প্ৰসংগটো উত্থাপন হৈছে, যিহেতু তাৰ দুদিন পূৰ্বে ড্ৰাগছৰ আচলতে এটা ঘটনা সংঘটিত হৈছিলে, এগৰাকী নহয় দুগৰাকী যুৱকক এই স্থানত আৰক্ষীয়ে ইয়াতে তেওঁলোকে আটক কৰিছিলে, স্থানীয় লোকে আটক কৰিছিলে, তাৰপিছত আৰক্ষীক চমজাই দিয়া হৈছিলে। সেই যুৱককেইগৰাকীয়ে কিন্তু মুকলিভাৱে, স্থানীয় লোকে এইটো কথা জনাইছে, মুকলিভাৱে ইয়াতে তেওঁলোকে অভিযোগ, তেওঁলোকে আচলতে ভাবুকি প্ৰদান কৰিছে বুলিও কালি আমাৰ আগত ভাষ্য প্ৰদান কৰিছে। কিন্তু কিয় এই এনেধৰণে এতিয়া গাঁৱে গাঁৱে আচলতে ড্ৰাগছে একদম বৰবিহ সত্ৰিকেই ড্ৰাগছে চানি ধৰা বিষয়টো কিন্তু আৰক্ষীয়ে আজি তাৰিখত নিয়ন্ত্ৰণ কৰিব পৰা নাই বুলিও অভিযোগ উত্থাপন হৈছে। আৰু এই মুহূৰ্তত যদি কওঁ যে তিয়কৰ বিভিন্ন প্ৰান্তত আজিৰ তাৰিখত ড্ৰাগছ সুলভ হৈ পৰিছে, আৰু এই সুলভ হৈ পৰাৰ পৰিণতিত কিন্তু এনে বহু ঘটনা সংঘটিত হ'ব। ধন্যবাদ জনাইছোঁ দিগন্ত, ধন্যবাদ জনাইছোঁ গৌতম, আপোনাকো ধন্যবাদ জনাইছোঁ। আৰু দুটাকৈ এংগেল, আচলতে দিগন্তই যিটো কথা ক'লে যে তাত য'ত শূন্যলৈ গুলীচালনা কৰা হৈছে দুই দুৰ্বৃত্ত, সেয়া হয়তো ড্ৰাগছ আসক্ত যুৱক হ'ব পাৰে, আৰক্ষীয়ে অনুসন্ধান অব্যাহত ৰাখিছে। আৰু এইফালে যোৰহাটত যিটো বিস্ফোৰণৰ ঘটনা সংঘটিত হ'ল, সেনাই ইতিমধ্যে কৈছে যে সেয়া কিছু সেনাই ইতিমধ্যে তদন্ত কৰাৰ কথা কৈছে, আৰু মধ্যম প্ৰাবল্যৰ এটা বিস্ফোৰণ বুলিও সেনাই জানিবলৈ দিছে, কিন্তু দায়িত্ব স্বীকাৰ কৰিছে আলফা স্বাধীনে।